শাহুয়ার পত্নীক নৃশংস হত্যা। কুলাত কেচুয়ালৈ ঘাতকর থানাত আত্মসমর্পণ। তেজেরে দুমৰলি হৈ পৰিল এটা কোঠা। কোঠাটোৰ ভিতৰত পৰি আছিল তিনিটাকৈ মৃতদেহ। চোকা অস্ত্ৰে খপিয়াই হত্যা কৰা হৈছিল সঞ্জীৱ ঘোষ, জুনু ঘোষ আৰু সংঘমিত্ৰ ঘোষক। গোলাঘাটৰ নাজিবুৰ ৰহমান বৰাই পত্নীক হত্যা কৰাৰ পূৰ্বে ভিডিঅ' কল কৰিছিল। তো ই আহিছাতো, মায়ে কৈছে তই কিয় আহিছ, ই তেতিয়া কৈছে কয় তোক কিয় লাগে বুলি কয়, ফোনটো কাটি দিলে। তাৰপিছত যে মই মাহঁতক কণ্টেক্ট কৰিছোঁ, মাহঁতৰ লগত কণ্টেক্ট আহি এখন গতি পালোঁ। হাতত দা লৈ অহা দেখা পাইছিল সংঘমিত্ৰ ঘোষৰ ভগ্নী অংকিতা ঘোষে। ভিডিঅ' কল কৰোঁতে মই বাৰ ফোনটোত কথা পাতি আছোঁ, মই লাইক আপুনি যেনেকৈ থিয় হৈ আছে ন, আপোনাৰ এটা শ্বেড' মই চাব পাৰিম ন, মানুহটো আছে যে গম পাম ন, তেনেকৈ মই তাক দেখিছোঁ, হাতত চুৰি থকা টাইপৰ এখন দেখিছোঁ দেই। 2020 চনত সংঘমিত্ৰাক অপহৰণ কৰিছিল নাজিবুৰে। তাৰপিছতেই সংঘমিত্ৰাৰ মাক দেউতাকক দিছিল মৃত্যুৰ ভাবুকি। প্ৰথমে বঙাইগাঁৱলৈ লৈ গৈছিল সংঘমিত্ৰাক, তাৰ পৰাই কলকাতালৈ লৈ গৈছিল সংঘমিত্ৰাক। তাতেই নাজিবুৰে আদালতত বিবাহ কৰোৱাইছিল সংঘমিত্ৰাক। তাৰপিছত তাইক মানে যেতিয়া কলকাতাৰ পৰাও এবাৰ ৰিকভাৰ কৰা হৈছিলে, ৰিকভাৰ কৰি অহাৰ পিছত ঘৰত আছিলে, ঘৰত থকাৰ পিছত আকৌ সি পলুৱাই লৈ গৈছিলে। ইফালে পৰিয়ালৰ লোকে দিয়া এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে কলকাতাৰ বুটবুট এলেকাৰ পৰা উদ্ধাৰ কৰিছিল সংঘমিত্ৰাক। 2021ত সংঘমিত্ৰা জেললৈ গৈছিল। পৰিয়ালে দিয়া এটা গোচৰত 37 দিন ন্যায়িক জিম্মাত আছিল সংঘমিত্ৰা। জেলৰ পৰা ওলাই আহি পিতৃ মাতৃ গৃহতেই থাকিবলৈ লৈছিল সংঘমিত্ৰা। চিনেমাৰ কাহিনীৰ দৰেই ঘটি গৈছিল ঘটনাবোৰ, সময়ো বাগৰিছিল। 2022ত পুনৰ নাজিবুৰৰ সৈতে পলাই যায় সংঘমিত্ৰা। এইবাৰ অন্তঃসত্ত্বা হোৱাত পুনৰ ঘৰলৈ ঘূৰি আহে দুয়ো। নাজিবুৰৰ ঘৰত থকাৰ সময়তেই নিৰ্যাতন চলোৱাৰ অভিযোগ সংঘমিত্ৰাক। লাষ্ট আপুনি যোৱা 30 এপ্ৰিলত মানে তেওঁলোকৰ ঘৰত মানে এই ল'ৰাটো নাজিবুৰ ৰহমান বৰা যি আছিলে তেওঁ মানে সোমাই গৈছিলে। সোমাই যোৱাৰ পিছত তেওঁলোকক বহুত মাৰপিটো কৰিছিলে আৰু ল'ৰাটো কাঢ়ি আনিবলৈ বিচাৰিছিলে, যিটো কেঁচুৱা সন্তান আছিলে। 28 দিন কাৰাগাৰত আছিল নাজিবুৰ ৰহমান। বাৰে বাৰে সংঘাত হৈছিল দুয়োৰে পৰিয়ালৰ মাজত। নাজিবুৰ ৰহমানে নিজকে ৰিমন বৰা বুলি পৰিচয় দি প্ৰেমৰ জালত পেলাইছিল সংঘমিত্ৰাক। ৰিমন বৰা বুলি দিছে, হিন্দু পৰিচয় দিছে সি। তো হিন্দু পৰিচয় দিছে, বাক যেতিয়া সুধিছে কয় তাৰ নামটো ৰিমন বৰাই হয়, কিন্তু পুলিচেতো গম পাবই ন তাৰ অৰিজিনেল নামটো কি হয়। তেতিয়া নাজিবুৰ ৰহমান বৰা বুলি গম পাইছে, মই ফেচবুক পোষ্ট এটাও দিছিলোঁ ইয়াৰ নামত। ইঞ্জিনিয়াৰিঙৰ স্নাতক নাজিবুৰে লুকুৱাইছিল নিজৰ প্ৰকৃত পৰিচয়। নিজৰ পৰিচয় লুকুৱাই লাভ জেহাদ কৰিছিল নেকি নাজিবুৰে? পত্নী সংঘমিত্ৰা আৰু শহুৰ শাহুৰৰ হত্যাৰ পিছতেই পোহৰলৈ আহিছে লাভ জেহাদৰ প্ৰসংগ। গোলাঘাটৰ পৰা ইউনিচালি ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।